প্ৰথমতে এন বি নিউজ, নতুন সংবাদ, মাই নিউজ, খবৰ আদি কৰি যিকেইটা আমাৰ মাজত সংবাদ প্ৰতিষ্ঠানৰ প্ৰতিনিধিও উপস্থিত আছে, সকলোৰে প্ৰতি আন্তৰিক শ্ৰদ্ধা জনাইছোঁ। আমাৰ সংগঠনে এতিয়ালৈকে আমি প্ৰায় 1.5 বছৰ শেষ কৰিলোঁ। আমাৰ মূলতঃ এনেকুৱা যে প্ৰায় 99 চনৰ পৰা অ' সিদিনালৈকে শিক্ষাক্ষেত্ৰ আঁচনি প্ৰযোজ্য হোৱাৰ পিছলৈকে গোটেইবিলাক পৰ্যায়তে যিবিলাক বিদ্যালয় একত্ৰীকৃত কৰা হ'ল, সেই বিদ্যালয়সমূহত মধ্য ইংৰাজী মজলীয়া বা প্ৰাথমিক, উচ্চ আৰু নিম্ন প্ৰাথমিক দুয়োটা পৰ্যায়ৰ পৰা বহুতো স্নাতক ডিগ্ৰীপ্ৰাপ্ত শিক্ষকে তেখেতসকলে এমালগেমেটেড স্কুল একত্ৰিত বিদ্যালয়ত কাম কৰি আছে, শিক্ষকতা কৰি থকাৰ উপৰিও বিভিন্ন বিদ্যালয়ৰ ক্ষেত্ৰত যিখিনি কাম আহে সকলোখিনি কামতে সমানে অন্যান্য যিখিনি বিদ্যালয়ৰ পোনপটীয়াকৈ গ্ৰেজুৱেট টিচাৰ হিচাপে যিসকল কাম কৰি আছে তেখেতসকলৰ সৈতে সমানে কাম কৰি আছে। এই শিক্ষকসকলে যিখিনি কাম কৰিছে নিয়মমতে, চৰকাৰী নিয়মমতে যিখিনি কাম কৰিব লাগিছিলে তাতকৈ বহুত ওপৰত, যিহেতু একেজন প্ৰশাসকৰ অধীনত এজন সহকাৰী শিক্ষকে বা শিক্ষয়িত্ৰী এগৰাকীয়ে আচলতে যি নিৰ্দেশ দিয়ে তাকে কৰে। গতিকে আমি যিখিনি কাম কৰিছোঁ কৰাৰ ক্ষেত্ৰত আমি ছাত্ৰ ছাত্ৰী, সমাজ তথা বিদ্যালয়খনৰ প্ৰতি লক্ষ্য ৰাখি কামখিনি কৰি আছোঁ। কিন্তু আমাৰ এই আমাৰ যিখিনি কাৰ্য কৰিছোঁ এইখিনি ক্ষেত্ৰত দুৰ্বলতাৰ সুযোগ লৈ চৰকাৰী পক্ষ তথা সংশ্লিষ্ট বিদ্যালয় আৰু সংগঠন, অন্যান্য শিক্ষকৰ সংগঠনসমূহে আমাক খটুৱাই আছে। আমি এটা কথা ক'ব খুজিছোঁ যে আমি একেধৰণৰ যিখিনি কাম কৰিছোঁ, গতিকে আমাক সমমৰ্যাদা লাগে। শিক্ষক হিচাপে এখন বিদ্যালয়ত আমি দ্বিতীয় শ্ৰেণী শিক্ষক হৈ থাকিব খোজা নাই। এখন হাইস্কুলৰ অন্যান্য গ্ৰেজুৱেট টিচাৰসকলৰ সৈতে আমাৰ শিক্ষকসকলৰ মৰ্যাদা সমান লাগে। আমাৰ শিক্ষকসকলে প্ৰাপ্য বেতনৰ ক্ষেত্ৰত যদিও কিছু কিছুৱে প্ৰাথমিক পৰ্যায়লৈতে যদিও কোনো শিক্ষকে 8,700 টকা গ্ৰেড পে পাইছিলে, কিন্তু আচলতে উচ্চ মাধ্যমিক স্তৰত সেইসকল গ্ৰেজুৱেট টিচাৰ হোৱাৰ স্বত্বেও সেইসকলক যিখিনি গ্ৰেজুৱেট টিচাৰ হিচাপে মৰ্যাদা দিব লাগে, যিখিনি সুবিধা দিব লাগে, সন্মান দিব লাগে, এইখিনি দিয়া হোৱা নাই। গতিকে আমি এটা কথা কৈছোঁ, চৰকাৰী পক্ষ তথা সংশ্লিষ্ট বিদ্যালয় আৰু সংগঠন, অন্যান্য শিক্ষকৰ সংগঠনসমূহে আমাক খটুৱাই আছে। আমি এটা কথা ক'ব খুজিছোঁ যে আমি একেধৰণৰ যিখিনি কাম কৰিছোঁ, গতিকে আমাক সমমৰ্যাদা লাগে। শিক্ষক হিচাপে এখন বিদ্যালয়ত আমি দ্বিতীয় শ্ৰেণী শিক্ষক হৈ থাকিব খোজা নাই। এখন হাইস্কুলৰ অন্যান্য গ্ৰেজুৱেট টিচাৰসকলৰ সৈতে আমাৰ শিক্ষকসকলৰ মৰ্যাদা সমান লাগে। আমাৰ শিক্ষকসকলে প্ৰাপ্য বেতনৰ ক্ষেত্ৰত যদিও কিছু কিছুৱে প্ৰাথমিক পৰ্যায়লৈতে যদিও কোনো শিক্ষকে 8,700 টকা গ্ৰেড পে পাইছিলে, কিন্তু আচলতে উচ্চ মাধ্যমিক স্তৰত সেইসকল গ্ৰেজুৱেট টিচাৰ হোৱাৰ স্বত্বেও সেইসকলক যিখিনি গ্ৰেজুৱেট টিচাৰ হিচাপে মৰ্যাদা দিব লাগে, যিখিনি সুবিধা দিব লাগে, সন্মান দিব লাগে, এইখিনি দিয়া হোৱা নাই। গতিকে আমি এটা কথা কৈছোঁ যে আমি এখন হাইস্কুলত বা হাই ছেকেণ্ডেৰী স্কুলত শিক্ষকতা কৰা শিক্ষক হিচাপে আমি যিহেতু সমানে কষ্ট কৰিছোঁ, আমাক সমান মৰ্যাদা দিব লাগে আৰু দৰমহাৰ ক্ষেত্ৰত আমাৰ দ্বিতীয় শ্ৰেণী শিক্ষক হিচাপে ৰাখিব নালাগে। এই কথাখিনিকে লৈ আমি বাৰে প্ৰতি আমি চৰকাৰৰ ওচৰত আবেদন নিবেদন জনাই আহিছোঁ। আমি যোৱা ছেপ্টেম্বৰ মাহৰ পৰা বৰ্তমানলৈকে আমি আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে কোৱা এটা কথা সাৰোগত কৰি আমি কাম কৰি আহিছোঁ যে আপোনালোকে আদালতৰ ওচৰ চাপিব নালাগে, আপোনালোকে অন্য ধৰণে দাবী দাবা কৰিব নালাগে, আমাৰ লগত আলোচনা কৰক, আলোচনা কৰি আমি সকলোখিনি কাম আগবঢ়াই নিব পাৰিম। আমি সেইধৰণে কামখিনি কৰি আছোঁ। কিন্তু শদিয়াৰ পৰা ধুবুৰীলৈকে আমি হাজাৰ হাজাৰ শিক্ষকে এনেধৰণৰ সমস্যাত ভুগি আছোঁ, আমাৰ প্ৰতি কোনো চকু দি থোৱা নাই আৰু আমাৰ যিখিনি শিক্ষকৰ সংগঠন ইতিমধ্যে আছে সেইসকলৰ আমি বিশেষ দৃষ্টিপাত আমাৰ প্ৰতি হোৱা দেখা নাই। এই ক্ষেত্ৰত তেখেতলোকৰ মজিয়াত আমি আবেদন নিবেদন কৰিও সফল হ'ব নোৱাৰিলোঁ। আনকি কৰ্মচাৰী পৰিষদৰ মজিয়াতো আমি কালি পৰহিলৈকে সৌ শিলচৰ অধিৱেশনলৈকে আমি অন্ততঃ আবেদন জনাইছিলোঁ, যদি ব্যক্তিগতভাৱে বা গ্ৰুপ হিচাপে বেলেগ বেলেগ ধৰণে, এইখিনি আমাৰ সফল নহ'ল। এতিয়া কৰ্মচাৰী পৰিষদে এই কথাখিনি তেখেতলোকে হাতত তুলি লৈছোঁ বুলি আজি সভাতে কৈ থৈ গৈছে আৰু লগতে তেখেতসকলে চৰকাৰৰ লগত এই বিষয়খিনি আলোচনা কৰিম বুলি কৈছে। গতিকে আমি আশা ৰাখিছোঁ মাননীয় অসম চৰকাৰ যিজন
মুখ্যমন্ত্রী দীর্ঘকালের কারণে শিক্ষামন্ত্রী হিসাবে আসলে যিজন মুখ্যমন্ত্রী আমার সকলের প্রিয় কারোবার মামা কারোবার দাদা বা কারোবার স্যার আমারও সন্মানীয় সেই মুখ্যমন্ত্রীজনে আমার এই দাবি তথা আমার এই যেখানে আমি প্রতারিত আমি লাঞ্ছিত হয়ে থাকা মানুষের প্রতি তেখেতে উপযুক্ত ব্যবস্থা গ্রহণ করব সরকারি পক্ষতে তথা বিভাগীয় কার্যালয়সমূহে এই বিষয়টোত বিশেষ দৃষ্টি নিক্ষেপ করে আমার যাতে এই দাবিসমূহ পূরণ করে তার কারণে আমি আপনার যোগেদিয়ে